নমস্কার, মই সুবর্ণাই, মই এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এটা বিশেষ ভাল খবৰ এটা জনাব খুজিছোঁ। যোৱাকালি হৈ যোৱা APSC পৰীক্ষাৰ বিশেষভাৱে উত্তীৰ্ণ হোৱা আমাৰ কাষৰ ৰিবু শইকীয়া, আমাৰ গাঁৱৰ কাজলি চকীৰ মান, আমাৰ অঞ্চলৰ মান, তেখেতে সুখ্যাতিভাৱে পাছ কৰিছে। আজি মই তেখেতক সম্বৰ্ধনা দিয়াৰ লগতে তেখেতৰ বিষয়ে জানিম, তেখেতৰ অতীত আৰু কিদৰে পৰীক্ষা পাছ কৰিলে, কিমানখিনি কি কৰিলে, সকলোখিনিয়ে আজি মোৰ ভিডিঅ'টোত কম। মোৰ ভিডিঅ'টো চাই থাকক শেষলৈকে। নমস্কাৰ, এয়া ৰিবু শইকীয়া, এয়া মা, এয়া দেউতা। মই তেখেত এখন ফুলা মুখা মুখেৰে সম্বৰ্ধনা। ধন্যবাদ বহুত বহুত। এতিয়া মানে মই প্ৰথমে ক'ব সুধিব বিচাৰিম দেউতাকৰ পৰা, দেউতাকে কিদৰে আৰু মাকক পৰা সুধিব বিচাৰিম, কিদৰে ৰিবুক ইমানখিনি যোগ্য পুত্ৰ কৰি পেলালে, প্ৰথমে দেউতাকৰ পৰাই সুধো। এইটো ইনস্পায়াৰ কৰাটো হ'ল, সেইটো মাক দেউতাকৰ মানে অনুশাসনটো ঠিক থাকিব লাগিব। মই বুজামতে অনুশাসনটো ঠিক থাকিব লাগিব, আৰু সেই প্ৰেৰণাটো যদি মানে হেৰিৰ পৰাই দিয়া যায়, সৰু শিশুকালৰ পৰাই প্ৰেৰণাটো দি যোগাই অহা হয়, তেতিয়াহ'লে সেই ল'ৰা ছোৱালীক ইনস্পায়াৰ কৰাত মানে সুবিধা হয়। আৰু সেইধৰণে মই সেইখিনি তত্বাৱধান লৈছিলোঁ। তাৰ লগত বিশেষভাৱে মই এৰা নিদিওঁ, কেতিয়াও এৰা নিদিওঁ। সন্ধিয়া গধূলি পঢ়িবৰ সময়ত স্কুলত যোৱাৰ সময়ত মই খুব কেয়াৰ লৈছিলোঁ, আৰু সেই অনুপাতে ভগৱানৰ সহায়ত আজি এইখিনি উত্তীৰ্ণ হৈছে। হয়, বহুত ধন্যবাদ। এতিয়া আপোনাৰ মুখে শুনো। নমস্কাৰ, মই ৰিবু শইকীয়াৰ মাকে দুআষাৰ ক'বলৈ ওলাইছোঁ। সন্তান জন্ম দিয়ে এৰি দিয়াটো পিতৃ মাতৃৰ খুব বেয়া কাম। এটা শিশু জন্মৰ পিছৰ পৰাই প্ৰত্যেকেই মগজুত সেই একেখিনি বস্তুৱে লৈ আহে, যিখিনি বস্তু প্ৰত্যেকজন ল'ৰাই হওক বা ছোৱালীয়ে হওক সকলোকে ভগৱানে দি পঠিয়ায়, পূৰ্বজন্মৰ সেই বস্তুটো লৈ আহে। কিন্তু সেই বস্তুটো ইউজ কৰাৰ কেনেধৰণে ইউজ হ'ব, সেই বস্তুখিনিৰ গুৰু দায়িত্ব পিতৃ মাতৃৰ। ল'ৰাটোৱে কি কৰিছে বা ছোৱালীজনীয়ে কি কৰিছে সেইখিনি চকু ৰখাটো মেইন মানে পিতৃ মাতৃৰ কৰ্তব্য। তাৰ লগে লগে এইটো নহয় ল'ৰাটোৱে আজি মোবাইলটো টিপিছে কি কৰিছে, আমি চকু দি চোৱাটো এজ এ অভিভাৱক হিচাপে আমাৰ কৰ্তব্য। ঠিক তেনেদৰে ৰিবুৰ অনুশাসনটো অলপ সুকীয়া, তাক বহুত আবেষ্টনীৰ মাজত মই ৰাখিছিলোঁ। এইটো নহয় যে কোনো লগ সংগ বা খেল সমাজৰ পৰা সি আঁতৰত থাকক, সেইটো নহয়। খেলা ধূলা সকলোখিনিতে মই তাক ইন্ধন যোগাইছিলোঁ। তাৰ লগে লগে তাৰ যিখিনি সময় পঢ়াৰ সময়খিনিত মানে মই বহুত গুৰুত্বভাৱে তাক চকু দিছিলোঁ, সি কি কৰিছে কি কৰা নাই, কোনটো ভাল পায় কোনটো বেয়া পায়, এই আটাইখিনি মোৰ নজৰত আছিল। আৰু মই এজ এ মাক হিচাপে মানে সকলো মাকলৈ মোৰ এটা আহ্বান, সকলো নিজৰ সন্তানক চকু দিয়ক, কি খাইছে কি লৈছে ক'লৈ গৈছে এইখিনি চকু দিয়াটো পিতৃ মাতৃৰ কৰ্তব্য। আৰু তাৰ লগতে আৰু এইটো কথাও কওঁ, দৰিদ্ৰতা শিক্ষাৰ অন্তৰায় নহয়। তেনেকুৱা ময়ো বহুত সুবিধা অসুবিধাৰ সন্মুখীন হৈছিলোঁ, কিন্তু সেইবোৰ আওকাণ কৰিও মই নিজক প্ৰতিষ্ঠিত কৰিছিলোঁ যে মই এইখিনিত আগুৱাই নিয়াত মই হেঙাৰ হিচাপে ল'ৰাটোৰ কাষত থিয় দি আছোঁ, এতিয়াও আছোঁ, ভৱিষ্যতলৈও আছোঁ। এইখিনি কৈ মই মোৰ ক'ব লগাখিনি সামৰণি। বহুত ধন্যবাদ, আপোনালোকৰ লগত লৈ গৌৰৱ কৰোঁ আমি। থেংক ইউ। এতিয়া ৰিবু কোৱা, কেনেধৰণে প্ৰিপেৰেশ্যন কৰিছিলা, কেনেধৰণৰ ষ্ট্ৰাগল কৰিছিলা, কেনেকৈ ধৰণৰ মানে আগবাঢ়ি গৈছিলা কোৱা। নমস্কাৰ, সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ সংযুক্ত মূল পৰীক্ষাৰ মই খণ্ড উন্নয়ন বিষয়ত ৰেংক নাম্বাৰ 17 হিচাপে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। এই আপাহতে মই সকলোকে ধন্যবাদ জনাইছোঁ, মোৰ সকলো শুভাকাংক্ষীকে মই ধন্যবাদ জনাইছোঁ। আচলতে প্ৰস্তুতি বুলি ক'বলৈ গ'লে এইটো এটা খুব এটা দীঘলীয়া যাত্ৰা। 2021 চনত মোৰ এই যাত্ৰাটোৰ আৰম্ভণি হৈছিলে, আৰু 2021 চনৰ পৰা সেই যাত্ৰাটোৰ আৰম্ভণি হয় আজি 2024 চনত, মোটামুটি আঢ়ৈ বছৰীয়া এটা যাত্ৰা 2021 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ হোৱা, গতিকে সেই যাত্ৰাটো আজি শেষ হৈছে। আৰু বহুখিনি ঘাট প্ৰতিঘাত আহিছিলে, বাধা আহিছিলে। আটাইতকৈ ডাঙৰ কথাটো হ'ল যে একাণপতীয়াভাৱে লাগি থাকিব পৰাৰ যিটো ক্ষমতা, সেই ক্ষমতাখিনি সকলো মানুহে থকাটো মই প্ৰয়োজন বুলি ভাবোঁ। কাৰণ এই পৰীক্ষাটোত আমাৰ আটাইতকৈ যদি কিবা এটা বস্তুৰ প্ৰয়োজন হয় সেইটো হৈছে আমাৰ ধৈৰ্য শক্তি। গতিকে মোৰো জীৱনত এনেকুৱা বহু কাহিনী আছে, আৰ্থিক অসুবিধা আছে, মোৰ দেউতা পেচাসূত্ৰে এগৰাকী খেতিয়ক বুলিয়েই মই ক'ম, গতিকে বহুখিনি দুখ আছে, বহুখিনি কষ্ট আছিলে জীৱনত, কিন্তু সেই আটাইখিনিকে আওকাণ কৰি নিজৰ যিটো লক্ষ্য আছিলে সেই লক্ষ্যটোত মই লাগি আছিলোঁ। বহু বেয়া দিন আহিছিলে, বহুখিনি সময়ত বহুখিনি সংঘাতৰ সন্মুখীন হৈছিলোঁ, কিন্তু মই ভাবোঁ
একান প্ৰতিভাৱে যে মই লাগি থাকিব পাৰিলোঁ এই যোৱা আঢ়ৈ বছৰ ধৰি সেইটোৱে আজি হয়তো কিবা এটা মোক ভাল ফলাফল দেখুৱাইছে গতিকে এইখিনি মোৰ ক'বলগীয়া সঁচা বহুত বহুত আমিও গৌৰৱিত বহুত গৌৰৱ তোমালোকৰ কষ্ট মই মানে কাষত বেছি বছৰ পোৱা নাই যিমানখিনি পাইছোঁ মানে দেখিছোঁ বহুত কষ্ট কৰিছা বহুত মামীও কষ্ট কৰিছে মামাও কৰিছে মানে আজি মোৰ চকু পানী ওলাই আছে তোমালোকৰ কষ্ট যে সাৰ্থক হৈছে বহুত বহুত ধন্যবাদ আৰু আগুৱাই যোৱা আমাৰ গাঁৱৰ নাম কৰিছা অঞ্চলৰ নাম কৰিছা সঁচাই বহুত মানে ইফালে আমাৰ গাঁৱৰ এজন মানে মুখিয়াল হয় তেখেতৰ মুখে জানো কিমানখিনি ভাল লাগিছে আমাৰ গাঁৱত যে এনেকুৱা এজন মানে ব্যক্তি সন্মান গঢ়িছে ভাল লাগিছে ৰিপু শইকীয়া মোৰ মামাৰ ল'ৰা মই কালি ৰাতিয়ে মোবাইলত মানে মেছেজটো পালোঁ আমাৰ পশ্চিমবংগৰ যিকেইটা আমাৰ গ্ৰুপ আছে সেই গ্ৰুপত মই পালোঁ পাই পেলাই ৰাতিয়ে মই এবাৰ ফোন কৰিম বুলি ভাবিছিলোঁ কিন্তু মোৰ মামাৰ ফোন নম্বৰটো নাই তাৰপিছত মই বোলো পুৱাই গৈ দেখা কৰিম কিন্তু প্ৰথমতে মই এই ভোগালী বিহুৰ সময়ত ইমান ধুনীয়া এটা খবৰ আমাৰ অঞ্চললৈ বা গাঁৱলৈ আহিছে তাৰ কাৰণে মই ৰিপু শইকীয়া মোৰ ভতিজা তেখেতক মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই জানাত এই মামা মামীয়ে এই ৰিপুক লৈ কিমান কষ্ট কৰিছে ঘাট প্ৰতি ঘাট তেওঁ কৈছে কথাখিনি মামাই মানে সকলো বাদ দি উন্নয়নমূলক বা ঘৰৰ সা যিমানখিনি কৰিব লগা আছে চব বাদ দি ৰিপুৰ লগতে লাগি থাকে মই নিজেই দেখা পাইছোঁ আৰু মামাৰ অৱস্থা বৰ্তমান সিমান এটা ভাল নাছিল কিন্তু ৰিপুৰ লগতে সমস্ত উজাৰি দিছিল এজন আৰু আমিও ভাবিছিলোঁ সৰু পৰাৰ যিটো মানে গৰিমাতা আমি এজন ভাল মানে এজন ভাল ল'ৰা হ'ব বা ভাল এটা কিবা এটা হ'ব বুলি মই বিশেষকৈ আজি প্ৰকাশ কৰিছিলোঁ মই এটা লক্ষ্যত মই গম পাইছিলোঁ গতিকে আজি সেইটোৱে মই দেখা পালোঁ বাস্তৱত গতিকে ভাল লাগিছে ৰিপুৱে আমাৰ গাঁৱলৈ বা অঞ্চললৈ সুনাম কৰি আনিছে এনেকুৱা আগত তেনেকুৱা আমাৰ নাছিলে গাঁৱত বা অঞ্চলত গতিকে তেখেতক ধন্যবাদ দিছোঁ আগুৱাই আৰু আগুৱাই যাওক তাৰ কাৰণে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰিপুৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ গতিকে আৰু মামা মামী এই চেগতে মই সুযোগ্য সন্তান জন্ম দি তাৰ আজি যি ফল পালে তাৰ কাৰণে মামা মামীৰ ওচৰতো মই চিৰ কৃতজ্ঞ গতিকে ইমান কষ্ট কৰি আজি যে এটা সুফল পালে তাৰ কাৰণে মামা মামীৰ ওচৰতো মই চিৰ কৃতজ্ঞ ৰ'ম ধন্যবাদ ধন্যবাদ